ধৰ্মৰত্ন ডক্টৰ শ্যাম বংশ মহাথেৰৰ 96 সংখ্যক জন্মদিৱস উদযাপন, সোণাৰী চলাপথৰ শ্যাম গাঁৱৰ বৌদ্ধ বিহাৰত পৈকান্তা সাংঘাৰ বিশেষ কাৰ্যসূচী। উত্তৰ পূৰ্বাঞ্চলৰ বৌদ্ধ ধৰ্মগুৰুসকলৰ সৰ্বজ্যেষ্ঠ পালি ভাষা সাহিত্যৰ শিৰোমণি আনন্দৰাম বৰুৱা বঁটা পাপক ধৰ্মৰত্ন ডক্টৰ শাসন বংশ মহাথেৰৰ 96 সংখ্যক জন্মদিৱস আৰু সদৌ অসম বৌদ্ধ মহাসভাৰ পৈকান্ত সাংঘা আজি উদযাপন কৰা হয়। সদৌ অসম বৌদ্ধ মহাসভাৰ সিদ্ধান্ত মৰ্মে চৰাইদেউ জিলা বৌদ্ধ মহাসভাৰ উদ্যোগত আৰু চলাপথাৰ শ্যাম গাঁওবাসীৰ সহযোগত অনুষ্ঠিত কৰা হয় এই অনুষ্ঠানৰ। আয়োজিত অনুষ্ঠানটোৰ কাৰ্যসূচী অনুসৰি পুৱা 10 বজাৰ পৰা ধৰ্মৰত্ন ডক্টৰ শাসন বংশ মহাথেৰৰ 96 সংখ্যক জন্মদিৱসৰ মূল অনুষ্ঠানটো অনুষ্ঠিত কৰা হয়। চলাপথাৰ শ্যাম গাঁৱৰ বৌদ্ধ বিহাৰত অনুষ্ঠিত এই অনুষ্ঠানত অসমৰ বিভিন্ন ঠাইৰ লগতে কাষৰীয়া অৰুণাচল প্ৰদেশৰ পৰা অহা বৌদ্ধ ভিক্ষুসকলে জ্যেষ্ঠ ভান্তেগৰাকীক সম্বৰ্ধনা পত্ৰ আৰু উপহাৰৰ টোপোলা আগবঢ়ায়। অনুষ্ঠানত চলাহ উচ্চ মাধ্যমিক বিদ্যালয়ৰ অৱসৰপ্ৰাপ্ত প্ৰধান শিক্ষক চিকন শ্যামে ধৰ্মৰত্ন ডক্টৰ শাসন বংশ মহাথেৰৰ জীৱনৰ আৰু কৰ্মৰ ওপৰত বক্তব্য আগবঢ়োৱাৰ লগতে এখন স্মৃতিগ্ৰন্থ উন্মোচন কৰা হয়।